नमस्कार বন্ধু বান্ধৱী সকল, আপোনালোকক নিয়োগ আসাম চেনেললৈ স্বাগতম জনাইছো। আমি এই চেনেলটোত অসমৰ সকলোবিলাক নিয়োগ আৰু শিক্ষা সম্পৰ্কীয় সকলোবিলাক খবৰ আগলৈ আপোনালোকৰ মাজলৈ আগবঢ়াই যাম। সকলোবিলাক খবৰ আগলৈ এনেদৰেই পাই থাকিবলৈ নিয়োগ আসাম চেনেললৈ ছাবস্ক্রাইব কৰি দিয়ক আৰু লগতে বেল আইকন টিপি দিয়ক। ভিডিঅ'টি আপুনি শেষলৈকে চাব, তেতিয়া আপুনি ভালদৰে বুজি ল'ব পাৰিব। বলক আমি আজিৰ নিয়োগ বাতৰিটো চাই লওঁ। চাওক, আজিৰ নিয়োগ বাতৰিটো আহিছে কমিশনাৰেট অফ ইণ্ডাষ্ট্ৰিজ কমাৰ্চ আসামৰ ফালৰ পৰা। বলক আমি ইয়াৰ পদ আৰু অন্যান্যবিলাক বিতংভাৱে চাই লওঁ। চাওক, ইয়াৰ চাওক অনলাইন আবেদন আৰম্ভ হ'ব 17/8/2020ৰ পৰা, আৰু চাওক অন্তিম দিন হৈছে আবেদনৰ অন্তিম দিন হৈছে 6/9/2020। আৰু চাওক ইয়াত প্ৰথম পতিৰ নাম হৈছে এক্সটেনশ্যন অফিচাৰ ইণ্ডাষ্ট্ৰিজ, আৰু চাওক ইয়াত মুঠ পদৰ সংখ্যা হৈছে 87টা। আৰু চাওক ইয়াত দৰমহা, ইয়াত দৰমহা হৈছে 14,000 টকাৰ পৰা 49,000 টকালৈকে, আৰু লগতে গ্ৰেড পে আছে 8,700 টকা। আৰু চাওক ইয়াত শিক্ষাগত অৰ্হতা এনেধৰণৰ বিচাৰিছে 3 বছৰ ডিপ্ল'মা ইন কেমিকেল বা মেকানিকেল বা চিভিল, টেক্সটাইল বা কম্পিউটাৰ বা প্লাষ্টিক প্ৰচেছিং বা ফুড প্ৰচেছিং বা ইলেক্ট্ৰনিক্স আৰু ইনষ্ট্ৰুমেণ্টেশ্যন ইঞ্জিনিয়াৰিং টেকন'লজি, যিকোনো এখন ৰিকগনাইজ ইনষ্টিটিউটৰ পৰা পাছ কৰা হ'ব লাগিব, বা MCW বা MSW বা ডিগ্ৰী থাকিব লাগিব ৰিকগনাইজ ইউনিভাৰ্চিটিৰ পৰা, আৰু লগতে এডভান্স প্ৰফিচিয়েঞ্চি চাৰ্টিফিকেট থাকিব লাগিব কম্পিউটাৰ এপ্লিকেশ্যনৰ। আৰু চাওক ইয়াৰ দ্বিতীয় পত্ৰীৰ নাম হৈছে ইকনমিক ইনভেষ্টিগেটৰ, আৰু চাওক ইয়াত মুঠ পদৰ সংখ্যা হৈছে 24টা, আৰু ইয়াত দৰমহা হৈছে 14,000 টকাৰ পৰা 49,000 টকালৈকে, আৰু লগতে গ্ৰেড পে আছে 8,700 টকা। আৰু চাওক ইয়াত শিক্ষাগত অৰ্হতা বিচাৰিছে কেণ্ডিডেটজন স্নাতক হ'ব লাগিব, যিকোনো এখন ইউনিভাৰ্চিটিৰ পৰা, আৰু লগতে ইকনমিক্স বা ষ্টেটিষ্টিক্স যিকোনো এটা ছাবজেক্ট হিচাপে থাকিব লাগিব ডিগ্ৰী লেভেলত। আৰু চাওক ইয়াৰ তৃতীয় পত্ৰীৰ নাম হৈছে জুনিয়ৰ এছিষ্টেণ্ট হেডকোৱাৰ্টাৰ SQ, আৰু ইয়াত মুঠ পদৰ সংখ্যা হৈছে 16টা, আৰু দৰমহা হৈছে 14,000 টকাৰ পৰা 49,000 টকালৈকে, আৰু লগতে গ্ৰেড পে আছে 6,200 টকা। আৰু চাওক ইয়াত শিক্ষাগত অৰ্হতা এনেধৰণৰ বিচাৰিছে কেণ্ডিডেটজন গ্ৰেজুৱেট হ'ব লাগিব আৰ্টছ চায়েন্স বা কমাৰ্চৰ পৰা, আৰু লগতে কেণ্ডিডেটজনে বেচিক কম্পিউটাৰ নলেজ MS Word বা MS Excel, ইণ্টাৰনেট ব্ৰাউজিং এনেধৰণৰ কামবিলাক কৰিব জানিব লাগিব। আৰু চাওক ইয়াৰ চতুৰ্থ পত্ৰীৰ নাম হৈছে ষ্টেনগ্ৰাফাৰ গ্ৰেড 3, আৰু চাওক ইয়াত মুঠ পদৰ সংখ্যা হৈছে 4টা, আৰু ইয়াত দৰমহা হৈছে 14,000 টকাৰ পৰা 49,000 টকালৈকে, আৰু লগতে গ্ৰেড পে আছে 8,700 টকা। আৰু চাওক ইয়াত শিক্ষাগত অৰ্হতা এনেধৰণৰ বিচাৰিছে কেণ্ডিডেটজন স্নাতক হ'ব লাগিব যিকোনো এখন ইউনিভাৰ্চিটিৰ পৰা, আৰু লগতে চাওক কেণ্ডিডেটজনৰ ষ্টেনগ্ৰাফীৰ চাৰ্টিফিকেট থাকিব লাগিব ITI পাছৰ। আৰু চাওক কেণ্ডিডেটজনৰ 80 word per minute ইংলিছ ষ্টেনগ্ৰাফী পাৰিব লাগিব, আৰু লগতে কেণ্ডিডেটজনৰ বেচিক কম্পিউটাৰ নলেজ থাকিব লাগিব MS Word, Excel, ইণ্টাৰনেট ব্ৰাউজিং এনেধৰণৰ। আৰু চাওক এই পদকেইটাৰ কাৰণে বয়স বিচাৰিছে এনেধৰণৰ। চাওক আপুনি যদি আপুনি এই পদকেইটাৰ কাৰণে আগ্ৰহী আৰু যোগ্য হয়, চাওক আপুনি 38 বছৰতকৈ বেছি হ'ব নোৱাৰিব আৰু 18 বছৰতকৈ তলৰ হ'ব নোৱাৰিব। আৰু চাওক বয়সৰ ৰেহাইসমূহ এই পদকেইটাৰ কাৰণে এনেধৰণৰ দিয়া হৈছে। চাওক 5 বছৰ বয়সৰ ৰেহাই দিয়া হৈছে SC ST PST HSৰ কেণ্ডিডেটসকলক, আৰু 3 বছৰ বয়সৰ ৰেহাই দিয়া হৈছে OBC MOBC কেণ্ডিডেটসকলক। আৰু চাওক আপুনি আবেদন কেনেকৈ কৰিব, চাওক আবেদন অনলাইন যোগে লোৱা হ'ব। অনলাইন যোগে আবেদন লওঁতে চাওক অনলাইন আবেদনৰ ৱেবছাইট হৈছে www.slprbassam.in। আৰু চাওক আবেদন লোৱা হ'ব 17/8/2020ৰ পৰা, আৰু অন্তিম দিন হৈছে 6/9/2020। আৰু আপুনি আমাৰ অফিচিয়েল ৱেবছাইটলৈ আহিও এই অফিচিয়েল এডভাৰ্টাইজমেণ্ট এবাৰ চেক কৰি চাব পাৰে। আপুনি আমাৰ অফিচিয়েল ৱেবছাইটলৈ আহি ইয়াত ক্লিক কৰি দিলে আপুনি অফিচিয়েল এডভাৰ্টাইজমেণ্টটো চেক কৰি চাব পাৰিব। আৰু এই গোটেই পোষ্টটি আপুনি আমাৰ অফিচিয়েল ৱেবছাইট www.newgasam.net লিখিত আকাৰে আছে। আপুনি আমাৰ অফিচিয়েল ৱেবছাইটলৈ আহিও এই গোটেই পোষ্টটি এবাৰ চেক কৰি চাব পাৰে। তেনেহ'লে বন্ধু বান্ধৱীসকল, যদি আপুনি এই পদকেইটাৰ কাৰণে আগ্ৰহী আৰু যোগ্য হয়, তেনেহ'লে আপুনি আবেদন কৰিব পাৰে। তেনেহ'লে বন্ধু বান্ধৱীসকল, আজিৰ বাতৰিটো এইটোৱেই আছিল। আজিলৈ আপোনালোকৰ মাজৰ পৰা বিদায় মাগিছোঁ। সকলোবিলাক নিয়োগ আৰু শিক্ষা সম্পৰ্কীয় সকলোবিলাক খবৰ আগলৈ এনেদৰেই আমি আগবঢ়াই যাম। সকলোবিলাক খবৰ আগলৈ এনেদৰেই পাই থাকিবলৈ নিয়োগ আসাম চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু লগতে বেল আইকনটো টিপি দিয়ক। আৰু ভিডিঅ'টি লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক। ধন্যবাদ। জয় আই অসম।